আজি 4 লাখ টাকার কাম আইসিল কিন্তু মমিনরে এই কামটো করা নাই পয়সা তো খাইছে এনেকা গোটেই গুমা সমষ্টি এনে বহুত দুর্নীতি তাও এই রাস্তাবিলাক করি আছে ধুয়াসাঙত মমিনুল ইসলামৰ উন্নয়নৰ প্ৰতিশ্ৰুতি পথ নে পথাৰ ধৰিবই নোৱাৰি উন্নয়নৰ নামত চূড়ান্ত অৱহেলা মমিনুলৰ নিজৰ কাৰ্যকালত কেৱল পকেট গৰম কৰাত ব্যস্ত থাকিল প্ৰাক্তন এম চি এল এ মমিনুল ইসলাম এইবাৰ ভোট খুজিবলৈ আহিলে পহুখেদা দিবলৈ সাজু ৰাইজ এয়া গুমা সমষ্টিৰ অন্তৰ্গত যমুনাতাৰীৰ এটা পথৰ দৃশ্য যোৱা কেইবাবছৰ ধৰি জৰাজীৰ্ণ অৱস্থাত আছে এই পথছোৱা জীয়াতু ভুগিছে অঞ্চলবাসীয়ে কিন্তু কাণসাৰ নাই এম চি এল এ মমিনুল ইসলামৰ দিন যায়হে যায় কিন্তু চকুত নপৰে জনপ্ৰতিনিধিগৰাকীৰ যাৰ বাবে পথত ভূঁই ৰুই প্ৰতিবাদ ৰাইজৰ মমিনুল ইসলাম গো বেক মমিনুল ইসলাম মুৰ্দাবাদ ধ্বনি ৰাইজৰ গাঁৱৰ এইখন ৰাস্তা আপোনালোকে চাওক এই ৰাস্তাখনত মানুহ যাব নোৱাৰে গাড়ী যাব নোৱাৰে আপোনাৰ যিমান এইটো ৰাস্তাত সুবিধা যিটো লাগে আমাৰ ৰাইজত এইটো পোৱা নাই আজি 4 লাখ টকাৰ কাম আহিছিল কিন্তু মমিনৰে এই কামটো কৰা নাই পইচাটো খাইছে এনেকুৱা গোটেই গুমা সমষ্টিত এনে বহুত দুৰ্নীতি তেওঁ এই ৰাস্তাবিলাক কৰি আছে এই পথছোৱা নিৰ্মাণৰ বাবে 4 লাখ টকা আবণ্টিত হৈছিল কিন্তু পথৰ কোনো কাম নকৰি সেই ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ এইগৰাকী মমিনুল ইসলামৰ বিৰুদ্ধে তাৰোপৰি নিজৰ কাৰ্যকালত সমষ্টিবাসীৰ দুখ দুৰ্দশাৰ প্ৰতি কোনো গুৰুত্বই নিদিলে প্ৰাক্তন এম চি এল এ মমিনুল ইসলামে মমিনুর আজি 5 বছৰত আমাৰ দুখীয়া মানুহৰ যিবিলাক ঘৰ সেই ঘৰবিলাক দিয়া নাই বহুত স্কিম আহিছে সি দিয়া নাই আজি ইমান দুর্নীতি কৰিছে আমি এইটো ৰাস্তা যাব নোৱাৰোঁ এইটো ৰাস্তা চাইকেল যাব নোৱাৰে গাড়ী যাব নোৱাৰে সেইকাৰণে আমি তাক তীব্ৰভাৱে নিন্দা জনাইছোঁ আৰু তাক গৰিহণা জনাইছোঁ যে আগন্তুক দিনত কি যি বেয়া ব্যৱহাৰ কৰি আছে সেইকাৰণে আমি গোটেই গুমাৰ ৰাইজক সচেতন আৰু সতৰ্ক থাকিবলৈ কৈ আছোঁ এনেকুৱা এটা আগন্ত দিনত যদি এই গুমাত এম চি এল হয় তেনেহ'লে এনেকুৱা আমাৰ এই দুখীয়া ৰাইজত এই দুখ ভুগিব লাগিব কেৱল এইটো পথেই নহয় অঞ্চলটোত এতিয়া সুলভ এনে দৃশ্য জনতাৰ সমস্যা সমাধানৰ প্ৰতিশ্ৰুতিৰে গাদীত বহা মমিনুল ইসলামে এতিয়া পাহৰিছে সকলো 5 বছৰত ৰাইজলৈ পিঠি দি উন্নয়নৰ ধনেৰে পকেট গৰম কৰাত নামি পৰিল মমিনুল ইসলাম সেয়ে আগন্তুক নির্বাচনত মমিনুল ইসলামক বর্জন করার হুঙ্কার রাইজর ব্যুরো রিপোর্ট টিএনএল নিউজ